বুঢ়া জামে মসজিদ আৰু টাইমেটৰ উদ্যোগ অমৃত সিমেন্টৰ সহযোগত তৃতীয় বুঢ়া জামে মসজিদ শান্তিবতা 2022 সমাজ জীৱনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱা 10 গৰাকীকৈ ব্যক্তি সন্মানিত কৰা হ'ব এই বিশেষ বতৰে পবিত্ৰ ৰমজান উপলক্ষে 1 মে'ত গুৱাহাটী মহানগৰীৰ আম্বাৰস্থিত বুঢ়া জামে মসজিদত অনুষ্ঠিত হ'ব এই বটা প্ৰদান অনুষ্ঠান টাইমেটৰ সহযোগত তৃতীয়বাৰলৈ শান্তি বঁটা প্ৰদান কৰিব বুঢ়া জামে মসজিদ আৰু অমৃত সিমেণ্টে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে 10 গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব বুঢ়া জামে মসজিদ শান্তি বঁটাৰে